রঞ্জিত বৰাৰ নষ্ট দিয়া চৌব্বিশ ঘণ্টাৰ পূৰ্বে পাঞ্জাবাৰী অঞ্চলত গাড়ীৰ ভিতৰত মটৰচাইকেলত অহা দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিছিল ৰঞ্জিত বৰা। পূৰবী ডায়েৰীৰ ভিতৰত ৰঞ্জিত বৰাই বেংকত জমা দিবলৈ অনা 2.5 লাখ টকাও লুট কৰি লৈ গৈছিল ডকাইতৰ দল। ৰঞ্জিত বৰা হত্যাকাণ্ডৰ অপৰাধীক গ্ৰেপ্তাৰ কৰিব পৰা নাই অসম আৰক্ষী। চৌব্বিশ ঘণ্টা পাৰ হৈ যোৱাৰ পিছতো আৰক্ষীৰ হাতত নাই নিৰ্দিষ্ট তথ্য, কিন্তু আৰক্ষীতকৈ এখোজ আগুৱাই গ'ল অপৰাধী। দিশপুৰ আৰক্ষী থানাৰ নিকটৱৰ্তী স্থানত পুনৰ ডকাই দিয়ে। এইবাৰ এই মহিলাগৰাকীলৈ মন কৰক। মহিলাগৰাকীৰ নাম বন্দনা তালুকদাৰ। নিচেই পুৱাতে দিশপুৰ আৰক্ষী থানাৰ সমীপত এই মহিলাগৰাকীয়ে সৰ্বস্ব হেৰুৱালে ডকাইতৰ দল এটাৰ হাতত। মই তাৰমানে বিয়া এখনৰ পৰা আহি আছিলোঁ হেঙৰাবাৰী ফালৰ পৰা ডাউন টাউনলৈ জাকিৰ হুছেইন ৰোডেৰে আহি আছিলোঁ। সমন্বয় পথত বিয়া মানে ৰাতি কইনা আনি থৈ তাৰপৰা ৰাতিপুৱা 6টা বজাত ওলাই আহিছোঁ আৰু মোৰ লগত এজনী আছিলে। খোজকাঢ়ি কাঢ়ি আহি পেলাই মানে নামঘৰটো যে পাই হেৰি ডাউন টাউনৰ ফাললৈ গ'লে নামঘৰটো সেইটো নাপাওঁতেই তাৰমানে সেইখিনি ঠাইত মানে অকণমান নিজানটো দুইটা প্লট দুটা খালী আছে, সেইখিনিত তাৰমানে মৰ্নিং ৱাক কৰা মানুহ আছে, আকৌ এই লেবাৰ চেবাৰ কিবা এনেকুৱা কাম কৰি আছে। ৰাতিপুৱা আমি দুজনী আহি আছোঁ, পিছ মোৰ মানে এটা কেৰি বেগৰ ভিতৰত মানি বেগটো আছে। তাৰপিছত পিছফালৰ পৰা বাইকত ল'ৰা এজনে আহি পেলাই মোৰ বেগটো পটককৈ টান মাৰি লৈ গ'ল। টান মাৰি লৈ যোৱাৰ লগে লগে মই মানে ধৰিবই নোৱাৰিলোঁ, মই চিঞৰিছোঁ খালি। চিঞৰোতে সি কি কৰিছে, বাওঁহাতেৰে মানে পইচাৰ বেগটো লৈ কাপোৰৰ বেগটো পেলাই দিলে, ৰাস্তাত পেলাই দিলে। দিয়াৰ লগে লগে লেবাৰ চেবাৰবিলাক দৌৰি আহিলে। দৌৰি অহাৰ পিছত মোৰ লগত থকা বাইদেউজনীয়ে এজনক ক'লে চাই আহকচোন অকণমান আগুৱাই গৈ ল'ৰাজনক দেখা পায় নেকি। তাৰপিছত তেওঁলোকে বাইক লৈ গ'ল, কিন্তু ল'ৰাজনক দেখিবই নেদেখিলে। মোৰ পৰা আপোনাৰ হেৰি নিছে, খাৰু এপাত নিছে, আঙুঠি দুটা, সোণৰ, আৰু হেৰি টকা 1800, মোবাইলটো। ৰঞ্জিত বৰাৰ হত্যাকাৰী আৰু বন্দনা তালুকদাৰ লুণ্ঠনকাৰীৰ বেগ ফুকা একেই। দুইটা ঘটনাৰ অপৰাধীয়ে ব্যৱহাৰ কৰিছিল মটৰচাইকেল, পিন্ধিছিল ক'লা ৰঙৰ হেলমেট। ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ পিছত প্ৰত্যক্ষদৰ্শীৰ পৰা আৰক্ষীয়ে যি তথ্য পাইছিল সেই তথ্য অনুসৰি হত্যাকাৰী আছিল দুজন, এখন মটৰচাইকেল চলাইছিল দুজন। ইয়াৰে পিছৰ আসনত বহাজনে ৰঞ্জিত বৰাৰ ডিঙিলৈ লক্ষ্য কৰি গুলীচালনা কৰিছিল। এইখিনি সময়ত বহুবোৰ প্ৰশ্ন সন্মুখলৈ আহিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ বাহিৰত, মন্ত্ৰীসভাৰ সদস্যসকল ব্যস্ত আছে নতুন দিল্লীত লাচিত দিৱসক কেন্দ্ৰ কৰি। এনে অৱস্থাত মহানগৰ আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে নেকি? প্ৰশ্ন নম্বৰ এক, ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ পিছত আৰক্ষীয়ে গুৱাহাটীত তালাচী বৃদ্ধি নকৰিলে কিয়? প্ৰশ্ন নম্বৰ দুই, সমগ্ৰ দিনটোত কোন স্থানত আৰক্ষীয়ে তালাচী চকী স্থাপন কৰিছিল? প্ৰশ্ন নম্বৰ তিনি, হেলমেট পিন্ধাটো বাধ্যতামূলক কৰাৰ লগে লগে অপৰাধীৰ অধিক লাভ হৈছে নেকি? প্ৰশ্ন নম্বৰ চাৰি, CCTVত হেলমেট পৰিধান কৰা ব্যক্তি দেখিলে তেওঁৰ মুখমণ্ডল চিনাক্ত কৰিব পৰা যায় জানো? ৰঞ্জিত বৰাৰ পৰিয়ালে প্ৰশ্ন কৰিছে, চেকিং পাৰিলে যিমানেই বৃদ্ধি কৰে কৰক, তাত আপত্তি নাই, কিন্তু হত্যাকাৰী ধৰিব লাগে। নিশ্চয় নিশ্চয় দুৰ্বৃত্ত কৰিব লাগে, এনেকুৱা ঘটনা যাতে দুবাৰ নহয়, তেওঁলোকক এনেকুৱা শাস্তি দিয়ক যাতে হাজাৰবাৰ চিন্তা কৰে এনেকুৱা ঘটনা কৰাৰ আগতে। নিশ্চয় কঠোৰ হ'ব লাগিব, কঠোৰ নহয় কঠোৰৰ পৰা কঠোৰ হ'ব লাগে, কঠোৰতম হ'ব লাগে। জেনেৰেল মানুহে এইবিলাকত বেয়া নাপায়, আমাক চেকিং কৰে আমি বেয়া নাপাওঁ, হাঁহি মুখে চেকিং কৰিব দিওঁ, কিন্তু ধৰক ভালকৈ কাম কৰক, সেইটোৱে বিচাৰিছোঁ। ৰঞ্জিত বৰাক অপৰাধীয়ে গুলীয়াইছিল কিয়? লুট কৰাটোৱে যদি উদ্দেশ্য আছিল তেনেহ'লে বৰাক হত্যা কৰা হ'ল কিয়? লুটপাটৰ নামত পৰিকল্পিতভাৱে ৰঞ্জিত বৰাক হত্যা কৰা হ'ল নেকি? ঘটনাটো হিচাপে মাৰ্ডাৰ যেন লাগে, ডকাইত কৰাৰ আলম লৈ পেলাই টকাটো নিয়াৰ চলেৰে তেওঁক যেন মাৰি পেলাব হৈ আহিছিল, প্ৰি প্লেন যেন লাগে ঘটনাটো যিটো ঘটিলে এতিয়ালৈকে যিটো বুজি আছোঁ, দেখাত আমি গম নাপাওঁ, এইটো একদম তেওঁ ইমান নিৰ্জু মানুহ কেনেকৈ কম তেওঁৰ শত্ৰু থকা বুলি। তাৰপিছতো যদি আছে গম নাপাওঁ, প্ৰি প্লেন হ'বই লাগিব, এইটো নহ'লে আৰু তেওঁক
পেকটো নিয়ার কারণে গলত গুলিয়াই মারিব লগা কোনো ধরনের কথা নাথাকে। হাত ভরি ভাঙি দুজন মানুষ আহিছে আজরি নিব পারে, কিন্তু বেগ নিয়ার চলে এটা হত্যা করব আহা যেন লাগিছে, নিশ্চয় এইটে হব। গতি কঠোর পরা কঠোরতম শাস্তি দিব লাগে। অসহায় আরক্ষী থানাত আনি ভরাই থাকে রঞ্জিত বরা হত্যাকাণ্ডর নামত দুজন যুবক। এই দুই যুবকে হত্যাকাণ্ডর স্থানের কাছর এখন রেস্টুরেন্টত কাম করেছে। আমার এমপ্লয়ী দেখা নাই, একচুয়ালি এমপ্লয়ীবিল একটু ভিতরতে থাকে। এজন এমপ্লয়ীয়ে ফুটপাথত অহা যাওয়া করে আসলে তার মানে একটা কামর দায়িত্ব দিয়া হয়েছিল। গণেশগুড়িত আমার আরো বেলেগ হেরি আছে, হোটেল আছে, তার কিছু বস্তু ইয়ারপা যাব, সেই কারণে অটো ভ্যান আনব কারণে গেছিল। আর সাধারণত পূরবিদারীর অপোজিটত অটো ভ্যানবো থাকে, সেখি মানে অটো ভ্যান আসিল নাকি সেই চাই আসিল। সি আরক্ষী দাবি করে ক্লু পাইছে অতি শীঘ্রে ধরা পড়ব রঞ্জিত বরার আততায়। কিন্তু আরক্ষী মহানগরীত ক্রমাগতভাবে বৃদ্ধি পাওয়া ডকাইতির এই ঘটনা লুট করব পারিব না? হেলমেট পরিধান করে মোটরসাইকেলত অহা যুবকর দলটো কেনে করায়ত্ত করব? ব্যুরো রিপোর্ট, ডিওয়াই 365।